মুকলি হল মিশন বসুন্ধৰাৰ তৃতীয় সংস্কৰণ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত কাৰ্যসূচীত অংশ লৈ মিশন বসুন্ধৰাৰ শুভাৰম্ভণি কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বসুন্ধৰা 3.0 সফল কৰিবলৈ সংশোধন কৰা হৈছে চাৰিখন আইন 1951 চনত অসমত যিসকল লোকৰ জন্ম হৈছিল তেওঁলোক এই ব্যৱস্থাৰে উপকৃত হ'ব বুলি ভাষণত উল্লেখ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এছটি এছচি আদিবাসী চাহ জনজাতি গোৰ্খা জনগোষ্ঠীৰ লোকে তিনিটা প্ৰজন্মৰ প্ৰমাণপত্ৰ নিদিয়াকৈ বসুন্ধৰা 3.0 আবেদন কৰিব পাৰিব অসমৰ নগৰসমূহত আৰ চি চি ঘৰ থকাসকলে মাটিৰ পত্ৰা পাবলৈ মাত্ৰ 10% প্ৰিমিয়াম দিলেই হ'ব বুলি ক'লে মুখ্যমন্ত্ৰীয়ে আসাম টাইপৰ ঘৰ থকা লোকে মাত্ৰ 3% প্ৰিমিয়াম দি পাব পাৰিব পত্ৰা এতিয়াৰে পৰা চাহ বাগিচাৰ মাটিত কোনো লোকে ঘৰ বনালে গ্ৰেপ্তাৰ কৰা হ'ব বুলি জনালে মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে 1951 চনত অসমত যি লোকৰ জন্ম হৈছিল আৰু নিৰন্তৰভাৱে তিনিটা প্ৰজন্ম যি অসমত আছে তেওঁলোক এই ব্যৱস্থাৰ বাবে বা এই মিশন বসুন্ধৰাৰ দ্বাৰা উপকৃত হ'ব আৰু যি প্ৰথমতে আমি নীতি হাতত লৈছিলোঁ সেই নীতিত আমি অক্ষুদ্ধ বা আমি সেই নীতি আজিও আমি অবলম্বন কৰি আগবাঢ়িব খুজিছোঁ অৰ্থাৎ চিডুল ট্ৰাইব চিডুল কাষ্ট আদিবাসী চাহ জনজাতি আৰু গোৰ্খা জনগোষ্ঠীৰ নিষ্পত্তি হৈ নিষ্পত্তি নোহোৱাকৈ পৰি থকা আটাইবোৰ আবেদন মিশন বসুন্ধৰা 3 তেওঁলোকে যদিহে আবেদন কৰে আমি তাক নিষ্পত্তি কৰিব পাৰিম তেওঁলোকে মাত্ৰ আবেদন কৰিব লাগে নতুনকৈ কিবা তেওঁলোকৰ সমৰ্থনত যদি কাগজ দিব বিচাৰে দিব পাৰিব আৰু তেওঁলোকক আমি নিষ্পত্তি কৰিম 1971 চনৰ আগত যিসকলে বৈধ ৰিফিউজি চাৰ্টিফিকেট যাৰ হাতত আছে তেওঁলোকেও মিশন বসুন্ধৰাত আবেদন কৰিব পাৰিব কিন্তু আমি মনত ৰাখিব লাগিব যে ই বৈধ ৰিফিউজি চাৰ্টিফিকেট হ'ব লাগিব একচনীয়াৰ পৰা মেডি পত্ৰা কৰিলে মাত্ৰ 1% প্ৰিমিয়াম দিলে হ'ল অনলি 1% যদি 1,00,000 টকা জোনেল ভেলু হয় ইউ জাষ্ট পে 1,000 ৰুপিজ উদ্দেশ্যটো কি যে চৰকাৰ ইমান এটা আমাৰ ক'ব পাৰে যে ইমান মৰমীয়াল হ'ল আমি মৰমীয়াল চৰকাৰ হয়েই কিন্তু লগত আৰু এটা উদ্দেশ্য আছে যে অসমত আৰু একচনীয়া মাটি থাকিব নালাগে কাৰণ ভূমিক শৃংখলিত কৰিলে ভূমিৰ দালাল ব্যৱস্থাটো নোহোৱা হৈ যায় যেতিয়ালৈকে শৃংখলিত নহয় একচনীয়া মাটিৰ ওপৰতে অসমত আটাইতকৈ মাটিৰ দালাল যদি বাঢ়িছিলে একচনীয়া মাটি ম্যাদি কৰাৰ নামত যে প্ৰতিটো নামঘৰৰ মাটি যাতে পট্টা হৈ যায় প্ৰতিখন স্কুলৰ মাটি যাতে পট্টা হয় সি বেচৰকাৰী স্কুল হওক একচুৱেল স্কুল হওক প্ৰতিখন শ্মশানৰ মাটি পট্টা হওক প্ৰতিখন কবৰস্থানৰ মাটি পট্টা হওক যদি ফৰেষ্ট লেণ্ড নহয় ৰেভিনিউ লেণ্ডত আছে এই মাটিখিনি পট্টা কৰি দিয়ক য'ত আমি কৈছোঁ যে এইবাৰ আমি 2021 চনৰ 1 অক্টোবৰৰ পূৰ্বে যিসকল ধৰ্মীয় অনুষ্ঠান এডুকেশ্যন ইনষ্টিটিউট আৰু ইউথ ক্লাব মহিলা সমিতি মাটিত আছে তেওঁলোকক মাটিৰ পট্টা দি দিয়ক বসুন্ধৰা 3 দিছ ইজ দ্য বিগেষ্ট